Chattisgarh Nirbasanor Prakkhanot Mahabisphoron. Bhupesh Baghel loise 508 koti taka. Taku ene eta app launchor babe G2 app eta jua khelore. Aru sei taka UAE Dubai pra ahisil aru tak nirbasoni kamot byabohar kora hoise. ভয়ংকর ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো নিৰ্বাচনৰ প্ৰাক্ষণত এই খবৰ এতিয়া জুকাৰণী সৃষ্টি কৰিছে প্ৰকৃততে এই সমগ্ৰ ঘটনাৰ তদন্ত চলাই আছে এনফোর্সমেন্ট ডাইৰেক্টৰেটে আৰু ইডিয়ে ইতিমধ্যে ভীম সিং যাদৱ নামৰ এজন কনিষ্টবলক কৰাত্ত কৰিছে আৰু ছত্তীশগড়ৰ এক কনিষ্টবলজনৰ পৰা পাসপোৰ্ট জব্দ কৰা হৈছে সেই কনিষ্টবলজনে ঘনাই UAE লৈ অহাযোৱা কৰি আহিছে He কনিষ্টবলজনে ঘনাই UAE লৈ অহাযোৱা কৰি আছে আৰু UAEৰ পৰা বৃহৎ পৰিমাণৰ ধন সৰবৰাহ কৰিছে আৰু সেই ধনবোৰে ছত্তীশগড়ৰ নিৰ্বাচনী কামত ব্যৱহাৰ হ'ব পাৰে বুলি অভিযোগ উত্থাপন হৈছে বিভিন্ন মহলৰ পৰা কিন্তু কি এই মহাদেৱ এপ জুৱা খেলৰ এটা এপ বুলি কোৱা হৈছে আৰু এই এপটো আনুষ্ঠানিকভাৱে ছত্তীশগড়ত লঞ্চৰ বাবদ 508 কোটি টকা ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীয়ে উৎকোচ হিচাপে লোৱাৰ অভিযোগ উত্থাপন হৈছে ইডিয়ে এই তথ্য প্ৰমাণ পোৱা বুলি দাবী কৰিছে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেলে 508 কোটি টকাৰ বিনিময়ত এই মহাদেৱ এপটোক অনুমতি দিবলৈ আগবাঢ়িছিল বুলি উল্লেখ কৰা হৈছে যিটো এপে প্ৰকৃততে অনলাইন জুৱা খেলৰ বেহা পাতে এইবাৰ ইডিয়ে ধাৰাবাহিকভাৱে অভিযান চলাই ছত্তীশগড়ৰ এটা কুৰিয়াৰ সার্ভিসৰ পৰা 5.5 কোটি টকা জব্দ কৰিবলৈ সক্ষম হৈছে লগতে মহাদেৱ এপৰ নামত থকা বহুকেইটা বেনামী বেংক একাউণ্টো আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে যিকেইটা বেংক একাউণ্টত বেলেন্স আছে 15 কোটি 59 লাখ টকা ইতিমধ্যে সেই বেংক একাউণ্ট কেইটা ফ্রিজ কৰি দিয়া হৈছে ইডিয়ে ইতিমধ্যে অখিম দাস নামৰ এজন লোককো সুধপোছ কৰিছে যিজন অখিম দাসে অহৰহভাৱে এই মহাদেৱ এপৰ সৈতে জড়িত ব্যক্তিসকলৰ সৈতে টেলিফোনিক বাৰ্তালাপত মিলিত হৈছিল বা তেওঁলোকৰ মাজত ইমেইলৰ আদান প্ৰদান হৈছিল আৰু সেই ইমেইলবোৰতে বহুখিনি বিস্ফোৰক তথ্যও সন্নিৱিষ্ট হৈ আছে স্বাভাৱিকতে ৰাজ্যখনৰ নিৰ্বাচনৰ প্ৰাক্ষণত এজন মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এনেধৰণৰ অভিযোগ উত্থাপন হোৱাটোৱে ডাঙৰ এটা বাৰ্তা বহন কৰিছে এনফোর্সমেন্ট ডাইৰেক্টৰেটে ইতিমধ্যে ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেশ বাঘেললৈ সমন জাৰি কৰিছে আৰু এই সমগ্ৰ ঘটনাক লৈ ৰাজনৈতিক মহলতো ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এতিয়া পৰৱৰ্তী সময়ত এই সমগ্ৰ বিষয়টো কেনেধৰণে আগবাঢ়ে কি হ'ব অত্যন্ত লক্ষণীয়